আছোঁ মহাবাহু ব্ৰহ্মপুত্ৰ নদীৰ বুকুত আছোঁ। মহাবাহু গড়লৈ উৰালৈ মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত আছোঁ আমি এতিয়া। কিবা এটা জাৰ্ণি লৈ আমি আহিছোঁ। সঁচাকৈ ইমান ভাল লাগিছে। দুয়োপাৰে প্ৰাকৃতিক মনোৰমা দৃশ্য আপোনালোকে চাইছে। সকলোৱে নাচালে বিশ্বাস কৰিব নোৱাৰে ইমান ধুনীয়া দৃশ্য। মোৰ লগত আছে মোৰ ছিনিয়ৰ পাৰ্টনাৰ আব্দুৰ ৰহিম ভাই। ৰহিম ভাই, আপোনাৰ এই জাৰ্ণিটো কেনেকুৱা লাগিছে ক'বচোন? বৰ্তমান জাৰ্ণি কৰি খুব ভাল লাগিছে। আমি জীৱনত এনেকুৱা জাৰ্ণি কৰা নাছিলোঁ, আজি ফাৰ্ষ্ট। গতিকে ইয়াৰ এই প্ৰাকৃতিক দৃশ্য সেইটো চাই বৰ মনোমোহা লাগিছে। আপুনি কেইবাৰ নাই এনেকৈ জাৰ্ণি কৰিলে? নাই, মই এইবাৰলৈ দ্বিতীয়বাৰ হ'ব। এই মহাবাহু ব্ৰহ্মপুত্ৰ বুলি কয়। আমাৰ এই দুয়োবাৰে যে ইমান এই দৃশ্যবোৰ মই আপোনাক দেখাই আছোঁ। এই চৰ বুলি কয় এইবিলাক, সৰু সৰু চৰ আছে। তাৰপাছত এইফালে আমাৰ গাঁও আছে। এই ধুনীয়া প্ৰাকৃতিক দৃশ্য ইমান ভাল লাগিছে, ধুনীয়া লাগিছে। মানুহে নাচালে বিশ্বাস কৰিব নোৱাৰে। আপুনি কি ক'ব দৃশ্যবোৰ চাই? আচৰিত বস্তুটো, দৃশ্যবিলাক চাই আচৰিত যেন লাগিছে। এইবিলাক এটা জীৱনৰ ইতিহাসত ৰহি যাব যে আমি এনেকুৱাকৈ নাৱেৰে মানে দৃশ্যবিলাক চাই ফুৰিছিলোঁ ব্ৰহ্মপুত্ৰৰ মাজত। আপুনি নিশ্চয় প্ৰকৃতিক এটা ধন্যবাদ জনাব নিশ্চয়। নিশ্চয় মই ধন্যবাদ জনাব। এতিয়া মই গৈ আছোঁ মোৰ আৰু এজন ছিনিয়ৰ পাৰ্টনাৰ জহৰুল ইছলাম। মই তেখেতক মানে আমাৰ এই প্ৰাকৃতিক মনোমোহা দৃশ্যৰ বিষয়ে দুই এষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ। এয়া জহৰুল ইছলাম। এতিয়া ধৰক চৰ বুলি ক'লে আমি জন্মগত স্থানে আমাৰ চৰ বুলি। আপোনাৰ চৰৰ বিষয়ে অভিজ্ঞতা আছে? ফুল অভিজ্ঞতাই আছে। মূল অভিজ্ঞতা আমাৰতো সিমান অভিজ্ঞতা নাই। আপুনি কওকচোন আপোনাৰ অভিজ্ঞতাৰ ফালৰ পৰা আপুনি কেনেকুৱাকৈ এনজয় কৰিলে বাৰু? চৰত থাকিলে এটা বেলেগ এটা এনজয় হয়, বেলেগ এটা ফূৰ্তি হয়। ধৰক চৰত প্ৰাকৃতিক দৃশ্যৰ পৰা আৰম্ভ কৰি কৃষিজাত সামগ্ৰীও ইয়াতে বহুত ধৰণৰ উৎপাদন হয়। তাত দৃশ্যবিলাক চাই কিনে আপুনি যে ক'লে বহুত বস্তু উৎপন্ন হয়, কি কি বস্তু উৎপন্ন হয়? ধৰক জব, ঘেঁহু, তাৰপিছত মৰাপাট, তাৰপিছত সৰিয়হ। আপোনালোকে মাছ কিমান পৰিমাণ মাছ পায়? মাছ ইয়াতে ধৰক অত্যাধুনিক মাছ পায়, যিবিলাক মাছ দামী দামী মাছ হয়। ইলিছ কক, আৰি কক, তাৰপিছত আপোনাৰ চিতল মাছো পায়। সেইবিলাকতো আপোনালোকে লগে লগে মাৰিয়ে ভক্ষণ কৰিব পাৰে। লগে লগে আমি জীয়া মাছ আমি ভাল অৰ্ডাৰ কৰিছোঁ। আপুনি নিজে মাছ মাৰি পাইছে নেকি? নিজে বহুতবাৰ মাৰিছোঁ আমি। মাছ মাৰাৰ যিটো মানে আমেজটো কেনেকুৱা লাগে? আমেজটো অত্যাধুনিক ভাল লাগে, বিৰাট ভাল লাগে। বিৰাট ভাল লাগে। ঠিক আছে, থেংক ইউ। মই এতিয়া মোৰ আৰু এজন জুনিয়ৰ পাৰ্টনাৰ আছে পৰিতোষ দাস। মই পৰিতোষ দাসৰ বিষয়ে জানিম। তেখেত হ'ল পৰিতোষ দাস। পৰিতোষ দাস, আপুনি আমাৰ এই জাৰ্ণি আপুনি কেনেকুৱা উপভোগ কৰিলে? দুয়োফালে যে জাইগাছ বুলি কয়, এইবিলাক জাইগাছ হয়। আৰু এইবিলাক চৰ আছে, এটা বালু আৰু বালু, বিশাল নদী মহাবাহু ব্ৰহ্মপুত্ৰ। আপোনাৰ এই বিষয় বৰ্তমান আপোনাৰ কি ফিলিং উপলব্ধি হৈ আছে কওকচোন? ঠিকেই কৈছে আপুনি। ব্ৰহ্মপুত্ৰ বুলিতো আনন্দই আনন্দ। মহাবাহু ব্ৰহ্মপুত্ৰ। মই এনেই বিশেষ জাৰ্ণি হোৱা নাই, তথাপি আজিয়ে প্ৰথম বুলি ক'ব লাগিব। আজি আপোনাৰ প্ৰথম, আপোনাৰতো নিশ্চয় আৰু ভাল লাগিব। আৰু ভাল লাগিছে মোৰ, আনন্দই আনন্দ লাগিছে। চাৰিওপিনে চাওক, আনন্দই আনন্দ। আপুনি নিশ্চয় প্ৰকৃতিক এটা ধন্যবাদ নিশ্চয় জনাব। নিশ্চয় থেংক ইউ। ইমান ধুনীয়া। আমি আমাৰ লগৰীয়াসকলৰ মনৰ কথাবোৰ আমি জানি ল'লোঁ। তেখেতৰ নিশ্চয় ভাল লাগিছে। আপোনালোকৰ এই দৃশ্যবোৰ চাই আপোনালোকৰ নিশ্চয় মনটো অলপ হ'লেও ভাল লাগিব। এয়া ব্ৰহ্মপুত্ৰৰ দুয়ো পাৰে পাৰে আমি যিবিলাক চৰ আছে, চৰৰ দৃশ্যবোৰ আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে চাই আছে, এয়া নদী, বিশাল নদী, নদী ব্ৰহ্মপুত্ৰ ক'লে আপোনালোকে নিশ্চয় জানিব এয়া বিশাল নদী। যিবিলাক মানুহে নদীত অহা নাই, নাৱেদি জাৰ্ণি কৰা নাই, তেওঁলোকে বিশ্বাসে কৰিব নোৱাৰিব যে এনেকুৱা এটা মানে মনোৰম দৃশ্য। এইফালে আছে আপোনাৰ চৰ, এইফালে কিছুমান মানুহৰ বসতিও আছে, কলগছবোৰ চাইছে। এনেকুৱা দৃশ্য হয়তো আপুনিও যদি দেখিছে, যদি দেখা নাই, কোনোবাই যদি দেখা নাই, নিশ্চয় আপোনালোকে আহিব ইয়ালৈ। আহিলে নিশ্চয় এইবিলাক দৃশ্যবোৰ উপভোগ কৰিব পাৰিব।